নমস্কাৰ বন্ধুসকল, মই আপোনালোকৰ হোষ্ট Shyamanta Baruah আৰু আপোনালোকে চাই আছে ইয়ৰ প্লিডাৰ। আজি আমাৰ মাজত আছে অতিথি দাদা নয়নমণি গোস্বামী দা। নয়ন দাই অকণমান তেওঁৰ বিষয়ে ক'ব। দাদা আপুনি অকণমান আপোনাৰ বিষয়ে কওক আৰু যিটো উকালতি লাইনত আপুনি আহিলে আৰু কেনেকৈ আহিলে আৰু নৱাগতসকলক আপুনি কি ক'ব অকণমান কৈ দিয়ক। নমস্কাৰ, মোৰ নাম নয়নমণি গোস্বামী। মই তেজপুৰৰ বাসিন্দা। 2004 চনত মই আমাৰ তেজপুৰ বাৰ এছ'চিয়েশ্যনত এডভোকেট হিচাপে জইন কৰিছিলোঁ। মোৰ দেউতাই মোক সৰুৰ পৰা বহুত অনুপ্ৰাণিত কৰিছিল যে মই LLB পঢ়িব লাগে। মই একমাত্ৰ দেউতাৰ কাৰণেই LLB পঢ়িছিলোঁ আৰু দেউতাৰ যিহেতু এখন সমাজত দেউতাৰ এটা স্থান আছিল, দেউতাৰ নাম আছিল, গতিকে দেউতাৰ অনুৰোধ ক্ৰমে মই গৈ পেলাই ইয়াত আমাৰ তেজপুৰ বাৰ এছ'চিয়েশ্যনত জইন কৰিছিলোঁ, যদিও মোৰ লক্ষ্যটো বেলেগ আছিল। মই LLB কৰাৰ আগতে মই MBA কৰিছিলোঁ, মোৰ মাৰ্কেটিঙত আছিলে আৰু MBA কৰাৰ পিছত মই বহুজাতিক কোম্পানীত কাম কৰিছিলোঁ। তেনেকুৱা এটা লাইফ এৰি পেলাই মই LLB কৰি আমাৰ বাৰত জইন কৰাটো মোৰ কাৰণে এটা প্ৰত্যাহ্বান স্বৰূপ আছিলে, কাৰণ প্ৰথমতে জইন কৰি পেলাই মই তেনেকৈ যে আৰ্নিং নহয় এইটো মই গম পাইছিলোঁ। কিন্তু মোৰ যিহেতু দেউতাৰ এটা সপোন আছিল, মোক দেউতাই এজন লয়াৰ হিচাপে তেওঁ চাব বিচাৰিছিল, গতিকে দেউতাৰ এই সপোনক সঁহাৰি জনাই মই আমাৰ তেজপুৰ বাৰত মই জইন কৰিছিলোঁ এডভোকেট হিচাপে। দাদা নৱাগতসকলৰ বিষয়ে আপুনি কি ক'ব? মই এটা কথা ক'ব বিচাৰোঁ যে মই যেতিয়া প্ৰথম জইন কৰিছিলোঁ, মোৰ গুৰু আছিলে আমাৰ ফজলুল হক ডাঙৰীয়া। তেওঁ আমাৰ তেজপুৰ বাৰ এছ'চিয়েশ্যনৰ এজন এডভোকেট হয়। তেওঁ এটা কথাই মোক কৈছিল, ড'ণ্ট ৰান আফটাৰ মানি, ওৱান ডে মানি উইল ৰান আফটাৰ ইউ। মই নৱাগতসকলক সেইটো কথাই ক'ব বিচাৰোঁ যে পইচাৰ পিছত নদৌৰিব, আপোনালোকে জ্ঞানৰ পিছত দৌৰক। এদিন চাব পইচা আপোনাৰ পিছত দৌৰি আছে। মই ছাৰৰ সেই উক্তিটো মই সদায় মনত ৰাখি মই কাম কৰিছিলোঁ। মই পইচাতকৈ ধ্যান দিছিলোঁ কামটো শিকাক লৈ, আৰু মই ছাৰৰ পিছে পিছে মোৰ আদালতৰ কাম কাজ কৰাৰ সময়ছোৱাত মই মোৰ ধ্যান বেলেগত নিনি মই কেৱল কেছৰ ওপৰত ধ্যান দিছিলোঁ আৰু ছাৰৰ লগে লগে মই ঘূৰি ফুৰিছিলোঁ আৰু গোটেই জ্ঞানখিনি ছাৰৰ পৰা আয়ত্ত কৰিবলৈ মই প্ৰস্তুতি চলাইছিলোঁ। আৰু সেই হিচাপে মই ছাৰৰ পৰা যিমানখিনি পাৰোঁ মই জ্ঞান আহৰণ কৰিলোঁ আৰু পৰৱৰ্তী কালত মই প্ৰতিষ্ঠা লাভ কৰিলোঁ। আৰু ছাৰে মোক যোনটো কথা কৈছিলে যে ড'ণ্ট ৰান আফটাৰ মানি, ওৱান ডে মানি উইল ৰান আফটাৰ ইউ, সেইটো মই সঁচা হিচাপে প্ৰমাণ পাইছিলোঁ আৰু আজি মই সক্ষম হৈছোঁ নিজকে প্ৰতিষ্ঠা কৰিবৰ কাৰণে। আৰু মোৰ এতিয়া জুনিয়ৰ হিচাপে যোনসকল আহিছে মোৰ আণ্ডাৰত, তেওঁলোকে শিকি আছে, তেওঁলোকতো মই এইটো কথাই কৈছোঁ। দাদা আজি আপুনি কোনটো বিষয়ৰ ওপৰত আলোচনা কৰিব? মই এতিয়া সমাজৰ প্ৰতি লক্ষ্য ৰাখি সমাজৰ যোনটো বাৰ্ণিং টপিক, সেই টপিক কিছুমান আমি বিচাৰি উলিয়াইছোঁ। আৰু তাৰ ভিতৰতে এটা হ'ল যে যিসকল মহিলাৰ বিয়া হয়, বিয়া হোৱাৰ পিছত আমি এতিয়া সমাজত দেখিবলৈ পাই আছোঁ যে আমাৰ অসমীয়া সমাজত এনেকুৱা অৱস্থাত নাছিল, কিন্তু বৰ্তমান তেনেকুৱা অৱস্থা হৈ আছে। আৰু এই বিয়া হোৱা মহিলাসকল কি হয়, স্বামী গৃহত গৈ বিভিন্ন কাৰণত স্বামীৰ অত্যাচাৰৰ সন্মুখীন হয়, বা যৌতুক বিচাৰিয়ে হওক বা অন্যান্য কাৰণতে হওক, তেনেকুৱা স্বামীৰ অত্যাচাৰৰ সন্মুখীন হৈ স্বামী গৃহত থাকিব নোৱাৰা এটা অৱস্থা হয়। আৰু স্বামীসকলে কেতিয়াবা পতিসকলে তেওঁলোকক খেদি পঠায়। খেদি পঠোৱাৰ অৱস্থাত তেওঁলোকে নিজে কেনেকৈ চলিব? মই আজি আমাৰ Cr.P.C. 125 ধাৰা, যোনটো খুৰাকি দাবী মেইনটেনেঞ্চ কেছ কৰিব পাৰি, সেইটোৰ ওপৰত মই আলোচনা কৰিম বুলি ভাবিছোঁ। হয়, এইটোৰ ওপৰত আমি কেনেকৈ আগবাঢ়ি যাব লাগে আৰু মহিলাসকলে কেনেকৈ সুবিধাটো পায়? ইয়াত কি হয়, বিভিন্ন সময়ত দেখা যায় যে যিসকল বিবাহিতা মহিলা পতি স্বামী গৃহত গ'ল, স্বামীৰ অত্যাচাৰ বিভিন্ন কাৰণত অত্যাচাৰ কৰিব পাৰে, যে যৌতুক দাবী কৰি অত্যাচাৰ কৰিব পাৰে, বা আমি বহুত সময়ত দেখিছোঁ যে মদ্যপান কৰি অত্যাচাৰ কৰে। তেনেকুৱা অত্যাচাৰ কৰা মুহূৰ্তত স্বামী গৃহত থাকিব নোৱাৰি যেতিয়া গুচি অহাৰ পিছত তেওঁলোকৰ চলিবলৈ বহুত দিগদাৰ হয়। গতিকে সেই চলা ফুৰা কৰিবৰ কাৰণে তেওঁলোকে খোৱা বোৱাৰ কাৰণে পইচা লাগে, তেওঁলোকক খুৰাকি লাগে। সেইটো কাৰণে তেওঁ আৰু তেওঁৰ সন্তানৰ বাবে এই যে আমাৰ আদালতত গৈ 125 আণ্ডাৰ ছেকশ্যন 125 অফ Cr.P.C. কেনেকৈ গোচৰ তৰিব পাৰি, সেই বিষয়ে আমি এইটো আলোচনা কৰিম। হয় দাদা, আপুনি অকণমান বিশদভাৱে ক'ব নেকি বাৰু? এতিয়া যদি কোনোবা এগৰাকী মহিলা যে তেওঁৰ স্বামীৰ পৰা এনেকৈ পৃথকে আহি পেলাই থাকিব লগা অৱস্থাত পৰে, যে স্বামীয়ে তেওঁক খেদি দিয়ে, তেতিয়াহ'লে তেওঁলোকে এজন অভিজ্ঞ অধিবক্তাৰ জৰিয়তে তেওঁলোকে আদালতত এখন
পিটিশ্যন তেওঁলোকে ফাইল কৰিব পাৰে আণ্ডাৰ ছেকশ্যন 125 অফ CRPC তাত তেওঁ এইখিনি লিখিব লাগিব যে তেওঁ কেতিয়া বিয়া হৈছিল তেওঁ স্বামীয়ে কি কাম কৰে তেওঁ কেনেকৈ অত্যাচাৰ কৰা হ'ল আৰু তেওঁ কি পৰিস্থিতিত ঘূৰি আহিব লগা হ'ল এই বিশদভাৱে লিখি তাত তেওঁ স্বামীৰ ইনকামৰ বিষয়ে তেওঁ লিখিব লাগে আৰু লেখাৰ পিছত এখন কোৰ্টলৈ যায় কোৰ্টত যোৱাৰ পিছত সাক্ষীবাদী হয় দুই পক্ষৰ পৰা সাক্ষীবাদী হয় আৰু কোৰ্টে বিবেচনা কৰি সেই মহিলাগৰাকীক বৰ্তমান সময়ত মানে চলিব পৰাকৈ কিমান টকা ধাৰ্য কৰিলে তেওঁ গোটেই পৰিয়ালটো চলি থাকিব পাৰে তেওঁ আৰু তেওঁৰ সন্তান চলিব পাৰে বা সন্তান যদি নাই তেওঁ চলিব পাৰে এই বিবেচনা কৰি কোৰ্টে এটা জাজমেণ্ট দিয়ে আৰু এটা অৰ্ডাৰ দিয়ে যাৰ জৰিয়তে তেওঁৰ স্বামীয়ে তেওঁক মাহেলী সেই খুৰাকীটো কোৰ্টৰ যোগেদি তেওঁ প্ৰদান কৰি থাকে ধন্যবাদ দাদা আপুনি কোৱা বহুমূলীয়া যিখিনি আজি CRPC 125 ওপৰত ক'লে তাৰ পৰা আমাৰ শ্ৰোতা বৃন্দ উপকৃত হ'ব দাদা আপুনি আইন আদালতৰ জীৱনৰ উপৰিও আৰু বেলেগ আপোনাৰ মানে হবি যিটো কওঁ আমি তেনেকুৱা কি ধৰণৰ হবি ৰাখে এতিয়া আদালতৰ পৰা বাহিৰত গৈ পেলাই মই এখন বেলেগ পৃথিৱী আছে মই পেইণ্টিং কৰি ভাল পাওঁ পেইণ্টিং বিশেষকৈ মই পেইণ্টিং বহুত সৰুৰ পৰাই পেইণ্টিং কৰিছোঁ আৰু মই বিভিন্ন মানে আমাৰ ৰাষ্ট্ৰীয় পৰ্যায়তো মই পুৰস্কাৰ পাবলৈ সক্ষম হৈছিলোঁ সেই পেইণ্টিং মই কৰি ভাল পাওঁ আৰু দেওবাৰে সদায় মই পেইণ্টিং কৰোঁ দেওবাৰে মই কোনো ধৰণৰ আদালতৰ কাম কাজৰ লগত নিজকে জড়িত নাৰাখোঁ যে পেইণ্টিং কৰি পেলাই মোৰ যিমান মানে অৱসাদসমূহ আছে সেইবিলাক দূৰ কৰাৰ বাবে মই চেষ্টা কৰোঁ নিজৰ ক্ৰিয়েটিভিটিটো মই ডেভেলপ কৰিবলৈ চাওঁ ধন্যবাদ দাদা আপোনাৰ আজিৰ এই বহুমূলীয়া উপদেশৰ পৰা আমাৰ শ্ৰোতাবৃন্দ যথেষ্ট উপকৃত হ'ব দাদাৰ কণ্টেক্ট নাম্বাৰটো মই ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে গৈ লিংক ইন ডেছক্ৰিপশ্যন চাই ল'ব আৰু আপোনালোকে যদি কিবা পোনপটীয়া কুৱেশ্যন সুধিব পাৰে জানিব বিচাৰে তেতিয়াহ'লে দাদাৰ লগত যোগাযোগ কৰি ল'ব পাৰে আৰু দাদা আৰু কিবা ক'ব নেকি মই আপোনাকো বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকৰ ৰাইজক মই ক'ব বিচাৰোঁ যে শ্যামন্ত বৰুৱা বহুত ভাল কাম কৰি আছে সমাজৰ প্ৰতি বহুত ভাল কাম কৰি আছে গতিকে শ্যামন্ত ব্লগছ যোনটো তেওঁৰ ইয়ৰ প্লিডাৰ যোনটো তেওঁৰ এই ইউটিউব চেনেল আপোনালোকে এইটো সদায় চাব আৰু আপোনালোক উপকৃত হ'ব বুলি মোৰ ধাৰণা আছে ধন্যবাদ নমস্কাৰ বন্ধুসকল এয়া আছিল নয়নমণি গোস্বামীদাৰ সাক্ষাৎকাৰ আপোনালোকে সাক্ষাৎকাৰটো চাই কেনে পালে জনাবলৈ নাপাহৰিব মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব তেতিয়াহ'লে আজিলৈ আহোঁ জয় অসম